সানগৰ বিভিন্ন ঠাইত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান প্ৰবঞ্চক চক্ৰৰ বিৰুদ্ধে অভিযান চলাইছে ক্ৰাইম ব্ৰাঞ্চে অবৈধ কল চেণ্টাৰত নিখাৰে পৰা মাৰাথন অভিযান চলিছে বামুনি মৈদাম বৰবাৰী ৰাজগড় গান্ধী বস্তিত চলিছিল অভিযান প্ৰাক্তন প্ৰশাসনিক বিষয়া আতিকা চুলতানাৰ পুত্ৰ তৌস্তিকুৰ ৰহমান নামৰ নাম সাঙুৰ খাইছে এই কেলেংকাৰে গান্ধী বস্তিৰ শুভম এপাৰ্টমেণ্টত অভিযান চলাইছিল ক্ৰাইম ব্ৰাঞ্চে ৰাজগড়ৰ বৰবৰা কমপ্লেক্সত থকা কল চেণ্টাৰতো ক্ৰাইম ব্ৰাঞ্চৰ অভিযান নয়টাৰ পৰা পৰিচালিত কল চেণ্টাৰটো চলি আছিল এবছৰ ধৰি ঘটনা সন্দৰ্ভত 250 জনতকৈ অধিক লোকক আটক কৰিছে ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চে নিশা বিমানটো চলাইছিল অভিযান এই অভিযানৰ সময়তে বিমানটাৰ পৰা পলাইছিল দুজন অভিযুক্ত তাৰে এজনক বজালিত আটক কৰিছে ক্ৰাইম ব্ৰাঞ্চে বামুনি মৈদামৰ মনু মটৰছ ৱৰ্কছৰ সমীপৰ এটা অট্টালিকাটো ক্ৰাইম ব্ৰাঞ্চৰ অভিযান দীৰ্ঘদিনৰ পৰা অট্টালিকাটোৰ প্ৰথম মহলাত চলি আছিল এটা কল চেণ্টাৰ কল চেণ্টাৰটোত কৰ্মৰত প্ৰায় 20 জন লোকক আটক কৰা হয় জব্দ কল চেণ্টাৰটোত ব্যৱহাৰ হোৱা 25টা কম্পিউটাৰৰ লগতে আন বহু আপত্তিজনক নথি পত্ৰ আৰু যিহেতু বৰ্তমান সময়তো অভিযান অব্যাহত আছে গতিকে এ বি চি উপস্থিত আছে আমাৰ সাংবাদিক ৰূপম দলৰ ৰূপম আপোনাৰ ওচৰলৈ গৈছো পোনে পোনে ইতিমধ্যে কেইবাটাও কল চেণ্টাৰৰ কেইবাগৰাকীও কৰ্মচাৰীক আটক কৰা হৈছে 3 মাষ্টাৰমাইণ্ডক গ্ৰেপ্তাৰ কৰা হৈছিল আজিৰ দিনটোত গতিকে বৰ্তমানো অভিযান যিহেতু চলি আছে আমি অভিযানৰ দৃশ্য পোনপটীয়াকৈ দেখুৱাব বিচাৰিছো ৰূপম চাওক নাজবিন আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত যিসমূহ কল চেণ্টাৰৰ যোগেদি প্ৰবঞ্চকৰ জাল পেলাইছিল সেই দলসমূহৰ বিৰুদ্ধে ইতিমধ্যেই ক্ৰাইম ব্ৰাঞ্চ আৰু মহানগৰ আৰক্ষীয়ে অভিযান ইতিমধ্যে আৰম্ভ কৰিছে কালি নিশাৰ পৰাই আৰু আজি দিনটো অভিযান চলিছে আৰু এইখিনি মুহূৰ্তত এ বি চিৰ যিটো জুপিতৰা পেলেচ আছে সেই জুপিতৰা পেলেচত অভিযান চলিছে আৰক্ষীৰ দলৰ প্ৰায় 6 মান বজাতে ইয়াত আৰক্ষীৰ দল আহি উপস্থিত হৈছিল ক্ৰাইম ব্ৰাঞ্চৰ সহযোগত আৰু এই যিটো পেলেচ আছে এই যিটো এপাৰ্টমেণ্ট আছে এই এপাৰ্টমেণ্টত তেওঁলোকে অভিযান চলাইছে গোটেই কথাটো হ'ল যে নয়ডাৰ পৰা যিটো এই প্ৰবঞ্চকৰ জাল এই প্ৰবঞ্চকৰ জাল পেলাইছিল সমগ্ৰ গুৱাহাটী মহানগৰীত প্ৰায় 17-18টামান যি এই কল চেণ্টাৰ এই কল চেণ্টাৰ আছিল আৰু তাৰে এটা কল চেণ্টাৰ হৈছে এ বি চি জুপিতৰা পেলেচত এই কল চেণ্টাৰটো আৰু এই কল চেণ্টাৰটো তেওঁলোকে অভিযান চলাইছে কথাটো হ'ল যে প্ৰবঞ্চনাৰ যিটো জাল পেলাইছিল অসমৰ বহু যুৱক যুৱতীয়ে ইয়াত কল চেণ্টাৰত কাম কৰিছিল প্ৰায় এতিয়ালৈকে আমাৰ হাতত খবৰ আহিছে প্ৰায় 400-500 লোকক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে আৰু আটক কৰি জেৰা অব্যাহত ৰাখিছে বহু আপত্তিজনক নথিপত্ৰ তেওঁলোকৰ পৰা উদ্ধাৰ কৰা হৈছে বিশেষকৈ লেপটপ মোবাইল বা ডেস্কটপ যিসমূহ নথিপত্ৰ সেই নথিপত্ৰসহ এই লেপটপ ডেস্কটপসমূহ তেওঁলোকে জব্দ কৰিবলৈ সক্ষম হৈছে সমান্তৰালভাৱে আপুনি ইতিমধ্যে উল্লেখ কৰিছে ৰাজগড় জু ৰোড বৰবাৰী আদিতো চলিছে যি অভিযান সেই অভিযান চলিছে আৰু তাৰ সমান্তৰালভাৱে সিভান্তাত যি দুগৰাকী মাষ্টাৰ মাইণ্ড তাত আছিলে সেই মাষ্টাৰ মাইণ্ড দুগৰাকী যিহেতু পলায়ন কৰিছিল ইতিমধ্যে মাষ্টাৰ মাইণ্ড দুগৰাকী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ভৱানীপুৰত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে বজালী আৰক্ষীয়ে গতিকে এই সমগ্ৰ ঘটনাটোৰ সৈতে জড়িত যিগৰাকী মূল মাষ্টাৰ মাইণ্ড আছিলে তছদিকুৰ ৰহমান সেই তছদিকুৰ ৰহমানৰ মাতৃ আছিলে এগৰাকী আই এছ বিষয়া গতিকে এই জাল কেনেধৰণে পেলাইছিল তদন্ত ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে বহু যিহেতু আপত্তিজনক নথিপত্ৰ ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে সেইসমূহ তেওঁলোকে চালি জাৰি চাব আৰু কাইলৈ যি 4গৰাকী মূল মাষ্টাৰ মাইণ্ড আছে সেই মূল মাষ্টাৰ মাইণ্ড কেইগৰাকীক কোৰ্টত হাজিৰ কৰা হ'ব গতিকে তাৰ পাছত পুনৰ তেওঁলোকক আৰক্ষীৰ জিম্মাত লোৱা হ'ব আৰক্ষীৰ জিম্মাত লোৱা হোৱাৰ পিছত আকৌ তেওঁলোকৰ জৰিয়তে তদন্ত চলোৱা হ'ব কিন্তু কথাটো হ'ল এই যিসমূহ কল চেণ্টাৰ এই কল চেণ্টাৰত বহুতো অসমীয়া যুৱক যুৱতী কাম কৰিছিল সেই অসমীয়া যুৱক যুৱতীসমূহ এতিয়া কি হ'ব সেই অসমীয়া যুৱক যুৱতীসমূহে এই যি প্ৰবঞ্চনাৰ জাল এই প্ৰবঞ্চনাৰ জালৰ কথা তেওঁলোকে জানিছিল নে নাই এয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন তেওঁলোকে যিধৰণে প্ৰবঞ্চনাৰ জাল পেলাইছিল এদিনত প্ৰায় 1 কোটি টকা ইনকাম এটা কল চেণ্টাৰৰ পৰা হোৱাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে গতিকে এটা কল চেণ্টাৰত প্ৰায় 20-25গৰাকী লোক থাকে আৰু সেই লোককেইগৰাকীয়ে অহৰ্নিশা কাম কৰে বিশেষকৈ নিশা তেওঁলোকে কাম কৰিছিল আৰু নিশা কাম কৰি এইধৰণে টকা তেওঁলোকে সংগ্ৰহ কৰিছিল প্ৰবঞ্চকৰ জাল পেলাইছিল বিশেষকৈ এটা কথা ক'ব লাগিব তেওঁলোকৰ যি বিজ্ঞাপন সেই চাকৰিৰ যিটো বিজ্ঞাপন তেওঁলোকে প্ৰকাশ কৰে সেই প্ৰকাশ কৰে ছ'চিয়েল মিডিয়াত আৰু ছ'চিয়েল মিডিয়াৰ যোগেদিয়ে তেওঁলোকে বৃহৎ যিখন নেটৱৰ্ক সেই নেটৱৰ্কখন তেওঁলোকে গঢ়ি তুলিছিল তাৰ বাবে ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চ আৰু চাইবাৰ ক্ৰাইম তেওঁলোকে সজাগ হৈছে চাইবাৰ ক্ৰাইমৰ এইখিনি মুহূৰ্তত তেওঁলোকৰ লোকসকলো আহি উপস্থিত হৈছে এই যিটো এপাৰ্টমেণ্ট এই এপাৰ্টমেণ্টত তেওঁলোকেও আছে সমগ্ৰ দিশটো চাইবাৰ ক্ৰাইম ব্ৰাঞ্চ আৰু আৰক্ষী যুটীয়াভাৱে তেওঁলোকে অভিযান চলাইছে সমগ্ৰ গুৱাহাটী মহানগৰীৰ প্ৰতিটো কল চেণ্টাৰ কালি নিশাৰ পৰাই তেওঁলোকৰ যিহেতু অভিযান চলিছে এইখিনি মুহূৰ্তত তেওঁলোকৰ অভিযান অব্যাহত আছে আৰু আজি নিশাও হয়তো গোটেই নিশা তেওঁলোকৰ অভিযান চলিব কিয়নো নিশা আচলতে এই কল চেণ্টাৰসমূহত কাম হয় নিশা তেওঁলোকে কেনেধৰণে প্ৰবঞ্চনাৰ জাল পেলায় সেই জালৰ বিভিন্ন ক্লু ব্লু প্ৰিণ্ট তেওঁলোকে ৰচনা কৰে গতিকে এইসমূহ উৎখাত কৰিবলৈ অসম আৰক্ষীয়ে যিহেতু ইতিমধ্যে সক্ৰিয় হৈছে আজি দিনৰ ভাগত আৰক্ষী আয়ুক্তগৰাকী ইতিমধ্যে সংবাদমেলযোগে সকলো কথা জনাইছে তেওঁলোকে কি কি নথিপত্ৰ লাভ কৰিছে কি কি সামগ্ৰী লাভ কৰিছে বহু আপত্তিজনক মই পুনৰ কৈছোঁ যে প্ৰায় 20-25টাকৈ
ল্যাপটপ জব্দ কৰিছে, 60টা কৈ মোবাইল জব্দ কৰা হৈছে, 70টা ডেস্কটপ জব্দ কৰা হৈছে, এই সমূহ সামগ্ৰী যি জব্দ কৰা হৈছে। নিশ্চয় বহু আপত্তিজনক ইতিমধ্যে সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছে, কিন্তু বৰ্তমান অভিযান অব্যাহত আছে। ৰূপম তাত উপস্থিত থাকক, পৰৱৰ্তী সময়ত আপোনাৰ ওচৰলৈ আমি অধিক তথ্যৰ বাবে পুনৰ সংযোগ স্থাপন কৰিম।